नमस्कार इतिया बातर हेते स्टुडियोत म प्रियंका एक ब्रेकिंग न्यूज शिवहगर चलंत यात्रीबाही बासर भयंकर जुई दिसांग दलकर समीपर राजपथत जली सारखार होइसे अल्ट्रा डिब्रुगढ़र पर आहा शिवहगर अभिमुखी आसिल बासखन जान्त्रिक बिजुतिर फलते जुईर सूत्रपात हुआ बुली जानिब परा गैछे कथम अपि प्राण रक्षा परिछे पुरुष महिला शिशु छात्री सह 35 जन यात्री नथिपत्र सह एगराकी छात्री लैपटप पर्यंत जुईत जा जुवार खबर आहिसे बासर भितरते जली निशेष होइसे बहु यात्री बयबस्तु अग्नि निर्वापक बाहिनीरे दुइखन बाहनरे जुई निर्वापन करा हय कनस्ती नामर बासखनर नम्बर आसिल AS05C6564 अगले प्रत्यक्ष करिसे केनेदरे जली सारखार होइसे बासखन राजपथर दिसया राजपथते एनेदरे जली गैछे बासखन सम्पूर्ण रूपे बासखन थका समग्र बस्तु जली गैछे 35 जन यात्री कोनोमतेर प्राण रक्षा होइसे किन्तु तेउलुकर बयबस्तु समूह सम्पूर्ण रूपे जली भस्मभूत होइसे यान्त्रिक बिजुतिर फलते एनेदरे जुई सूत्रपात हुआ बुली जानिब परा गैछे शिवहगर अभिमुखी आसिल बासखन आरु राजपथते एनेदरे जली सारखार हय सम्पूर्ण बासखन डिब्रुगढ़ पर शिवसगर अभिमुखे कह आई बासखन किहर कारण जुई लगे सैयाओ ए गम पा ना भाई से जान्त्रिक विजुति हम पे जार फलते जुईर एनेदरे सूत्रपात कथम पी प्राण रक्षा पड़े 35 जन यात्री किंतु समग्र बयबस्तु जलि सारखार है চাহ শ্রমিকৰ মজুৰি 217 টকালৈ বৃদ্ধি কৰা হৈছে সোণোৱাল চৰকাৰৰ কেবিনেটৰ বৈঠকতে সিদ্ধান্ত লোৱা হৈছে আলফা স্বাধীনৰ দাবী আমি মানি ল'ব নোৱাৰো মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ মন্তব্য কুইপৰ দুই বিষয়ক উদ্ধাৰৰ চেষ্টা চলি আছে বুলি কয় পাটোৱাৰীয়ে আলফাৰ লগত আমি কিয় বুজাপৰা কৰিম এই মন্তব্য কৰে চন্দ্ৰমোহন পাটোৱাৰীয়ে উদ্ধাৰ কৰাটো চৰকাৰৰ কৰ্তব্য আৰক্ষী তৎপৰ হৈ আছে চাহ শ্রমিকৰ মজুৰি 217 টকালৈ বৃদ্ধি কৰা হৈছে সোণোৱাল চৰকাৰৰ কেবিনেটৰ বৈঠকত লোৱা হৈছে সিদ্ধান্ত আলফা স্বাধীনৰ দাবী আমি মানি ল'ব নোৱাৰো বুলি মন্তব্য কৰে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে লগতে তেওঁ কয় কুইপৰ দুই বিষয়ক উদ্ধাৰৰ চেষ্টা কৰি থকা হৈছে আলফাৰ লগত আমি কিয় বুজাপৰা কৰিম উদ্ধাৰ কৰাটো চৰকাৰৰ কৰ্তব্য এতিয়া আৰক্ষী তৎপৰ হৈ আছে বুলি মন্তব্য কৰে চন্দ্ৰমোহন পাটোৱাৰীয়ে বা চাহ বাগিচাৰ যিখিনি ভাই ভনী যিখিনি চাহ বাগিচাৰ ৱৰ্কাৰ তো তেওঁলোকৰ মজুৰিটো 167 আছিল আগতে প্ৰতিদিনে এতিয়া আজি মানে এতিয়া তেওঁলোকৰ মজুৰি হ'ব 217 টকা হোৱাৰ লগে লগে 50 টকা বৃদ্ধি হৈ গ'ল আগৰ তুলনাত আৰু ইয়াৰ আগত আমি আৰু এটা বৃদ্ধি কৰিছিলোঁ 30 টকা গতিকে 30 টকা আৰু 50 টকা 80 টকা আমাৰ এই চৰকাৰ দিনত বৃদ্ধি হ'ল মজুৰি চাহ জনগোষ্ঠীৰ ভাই ভনীসকলৰ কাৰণে এইটো হ'ল আৰু তাৰ উপৰিও এই 217 টকাৰ উপৰিও তেওঁলোকৰ যিখিনি অন্যান্য ৰেচন বানচ থাকে বা অন্যান্য বানচ থাকে তাৰ কাৰণে 101 টকা পাব তাৰমানে এতিয়া টোটেল পইচা তেওঁলোকে পাব মানে আমাৰ 318 টকা তেওঁলোকে পাবলৈ সক্ষম হ'ব ধূপ ধৰাৰ কোঠা কোঠিত বাছে মহতিয়ালে পথচাৰীক তাতে নিহত হৈছে গোপাল চৌধুৰী নামৰ এগৰাকী বৃদ্ধা লোকজনৰ ঘৰ ধূপ ধৰাৰ ৰাভাপাৰাত 17 নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হয় এই দুৰ্ঘটনাটো বাছে মহতিয়াইছে এগৰাকী পথচাৰীক তাতে নিহত হৈছে গোপাল চৌধুৰী নামৰ এগৰাকী বৃদ্ধা লোকজনৰ ঘৰ ধূপ ধৰাৰ ৰাভাপাৰাত 17 নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে দুৰ্ঘটনাটো আৰু তাতে নিহত হৈছে এগৰাকী বৃদ্ধা তেওঁৰ নাম আছিল গোপাল চৌধুৰী তাতে নিহত হয় বাছে মহতিয়াই নিছে গোপাল চৌধুৰী নামৰ এগৰাকী বৃদ্ধাক বোকাঘাটত জ্যেষ্ঠ কংগ্ৰেছী নেতা পৃথিৱী মাজিৰ বিস্ফোৰক মন্তব্য AIDF এটা সাম্প্ৰদায়িক দল AIDFয়ে কংগ্ৰেছৰ মিত্ৰতাক লৈ অসন্তুষ্ট বুলি মন্তব্য কৰে পৃথিৱী মাজিয়ে বিজেপি যদি সাম্প্ৰদায়িক দল AIDFও সাম্প্ৰদায়িক দল AIDFৰ মিত্ৰতা কৰি কংগ্ৰেছে উজনিত ভাল ফল দেখুৱাব নোৱাৰে বুলিও মন্তব্য কৰে পৃথিৱী মাজিয়ে বোকাঘাটত জ্যেষ্ঠ কংগ্ৰেছী নেতা পৃথিৱী মাজিৰ বিস্ফোৰক মন্তব্য AIDF হৈছে এটা সাম্প্ৰদায়িক দল AIDFৰে কংগ্ৰেছৰ মিত্ৰতাক লৈ অসন্তুষ্ট বুলি মন্তব্য কৰে পৃথিৱী মাজিয়ে বিজেপি যদি সাম্প্ৰদায়িক দল তেন্তে AIDFও এটা সাম্প্ৰদায়িক দল আৰু AIDFৰে মিত্ৰতা কৰি কংগ্ৰেছে উজনিত ভাল ফল দেখুৱাব নোৱাৰে বুলিও মন্তব্য কৰে
পৃথিৱী মাঝি। করোনার ভ্যাকসিন ললে আরক্ষী সঞ্চালক প্রধান ভাস্কর জ্যোতি মহন্তই আজি করোনার প্রথম ডোজ ভ্যাকসিন ললে ভাস্কর জ্যোতি মহন্তই। ইতিমধ্যে করোনার ভ্যাকসিন দিয়া হয়েছে, এজনের পিছত আনজনে লৈছে আৰু আজি করোনার ভ্যাকসিন ললে আরক্ষী সঞ্চালক প্রধান ভাস্কর জ্যোতি মহন্তই। আজি প্রথম ডোজটো ললে ভাস্কর জ্যোতি মহন্তই। ধেমাজিত ভুবন পেগুর বিরুদ্ধে রাজপথত হাজার হাজার জনতা, কোলাজান বগীপিল রাষ্ট্রীয় ঘাইপথত উত্তপ্ত পরিস্থিতি, হাজার হাজার রাইজে অবরোধ করলে রাজপথ, জ্বলাই দিলে টিএমপিকে তোরণ, ভাঙিলে পুলিশের গাড়িও, টিএমপিকে নেতারও গাড়ি ভাঙিলে উত্তেজিত জনতায়, আরক্ষীর নিয়ন্ত্রণের বাহিরত হয়ে গেছে পরিস্থিতি। উত্তপ্ত পরিস্থিতি সৃষ্টি হয়েছে ধেমাজির ভুবন পেগুর বিরুদ্ধে রাজপথত। এনেদরে হাজার হাজার জনতা উলাই অহা দেখ গেছে কোলাজান বগীবিল রাষ্ট্রীয় ঘাইপথত। এই পরিস্থিতি দেখিবলৈ পোৱা গৈছে, উত্তপ্ত পরিস্থিতি সৃষ্টি কৰিছে রাইজে, হাজার হাজার রাইজে অবরোধ কৰিছে রাজপথ, জ্বলাই দিছে টিএমপিকে তোরণ, ভাঙিছে পুলিশের গাড়িও, টিএমপিকে নেতারও গাড়ি ভাঙিছে উত্তেজিত জনতায়। আপনাদের প্রত্যক্ষ কৰিছে সেই দৃশ্য আৰু পিছত আরক্ষীর নিয়ন্ত্রণের বাহিরত হয়ে পড়ে এই পরিস্থিতি। আজি আমার ভূমাপিয়া সকল, আমার গাঁৱৰে ভূমাপিয়া সকলৰ কিছুমান দুষ্কৃতিকারী আমার গাঁৱৰ মাটিখিনি কোম্পানীক গতাই দিব বিচাৰিছে। গতাই দি পেলাই আমার পেশা কেইটামানে রাইজর এই মানে জনজীৱনৰ মানে বহুত বিস্তর ক্ষতি কৰিব বিচাৰিছে, কিয়নো এওঁলোকে রাইজর বিনা অনুমতি দিওঁতে গোটেই আমার মাটিবিলাক কুচক্রান্ত করে ইহঁতে দুষ্কৃতি কার্য করে পেলায় গোটাই মাটি কোম্পানিহতক গতাই পেলায় আমার এই গোটাই রাইজক ভূমিহীন করব বিচাৰিছে, এই রাইজক গোটাই একটা গভীর সংকটলে ঠেলিব বিচাৰিছে। এখানে আজি এই বৃহত্তর মেচা কেইটামান গাঁৱর মহিলা সমিতির উদ্যোগত আজি এই প্রতিবাদ সভা অনুষ্ঠিত করা হয়েছে। কুইপ অপহৃত বিষয়া রাম কুমারক মুকলি করে দিয়ে আহ্বান, রাম কুমারর শহুর দুই বিষয়ার মুক্তির ব্যবস্থা করবলে প্রধানমন্ত্রী আর দেশের গৃহ বিভাগক আহ্বান জানাইছে রাম কুমারর শহুরে। কর্কট রোগত আক্রান্ত হয়ে আছে রাম কুমারর 9 বছরীয় পুত্র, পিতৃক অপহরণ করার পরে চিকিৎসার পর বঞ্চিত হয়ে আছে পুত্র, সেয়ে অতি সোনকালে রাম কুমারক মুক্তি করে দিবল আহ্বান জানায় পরিয়ালর লোকে। भारत सरकार, बिहार सरकार, अरुणाचल सरकार एवं असम के सरकार से प्रार्थना किए हैं कि हमारे दामाद को सकुशल घर वापस लाया जाए, लेकिन हम गरीब को कोई आवाज़ सुनने के लिए कोई तैयार नहीं है। हम बहुत मजबूर आदमी हैं। एक मेरा एक छोटा सा नाती है 5 साल का, उसी राम कुमार का लड़का है, एक 7 साल की लड़की है, उनकी पत्नी है। আর ইয়ার লগে লগে সময় হয়েছে আবেলি খবর বিদায় লওয়ার। নমস্কার।